অসম চিকিৎসা মহাবিদ্যালয়ৰ 75 বছৰীয়া হীৰক জয়ন্তী উপলক্ষে মহাবিদ্যালয়খনৰ অতীত বৰ্তমান আৰু ভৱিষ্যতৰ পৰিকল্পনা সম্পৰ্কে অসম চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জীৱ কাকতিৰ হৈতে অসম আদিত্য কাকতৰ মুখ্য সম্পাদক ডক্টৰ নিৰ্মল সাহেৱালাৰ মননশীল আলোচনাৰ দ্বিতীয় খণ্ড। চিকিৎসা গৱেষণাৰ ক্ষেত্ৰত মই অতি গৰ্বেৰে কওঁ, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল বা পূৰ্বাঞ্চলৰ ভিতৰত অসম চিকিৎসা মহাবিদ্যালয় এক নম্বৰ। কাৰণটো হ'ল, আগন্তুক দেওবাৰ 27 মাৰ্চ নিশা 8 বজাত অসম আদিত্যৰ বাৰ্তালাপ অনুষ্ঠানত